এই যে দৌৰি আছে প্ৰাণীটো আপুনি চিনিব পাৰিছেনে? নিশ্চয় আপোনাৰো সেই খন্তক্ৰামৰ হাতীটোৰ কথাই মনত পৰিছে। হয়, এই মৰমলগা প্ৰাণীটো কেতেলা পশু। খাদ্যৰ সন্ধানত গাঁতৰ পৰা ওলাই আহিছে খন্তক্ৰাম। দিন দুপৰতে খাদ্য বিচাৰি ঘূৰি ফুৰিছে কেতেলা পশুটো। ফল মূল গছৰ আলু বিচাৰি ইফাল সিফাল খন্তক্ৰামৰ সাধুকথাৰ সেই খন্তক্ৰাম ৰূপীৰ কেতেলা পশুক দেখি এতিয়া হতভম্ব হৈ পৰিছে বহুজন। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ এনেধৰণে কেতেলা পশুৰ বিচৰণ। নিশাচৰ প্ৰাণী কেতেলা পশুক দিন দুপৰতে দেখি হতচকিত হৈ পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বনকৰ্মীসকলে। কেতেলা পশুটো দেখি শিহৰিত হৈ পৰিছে টুৰিষ্টসকলে। কাইটেৰে আৱৰা কেতেলা পশুটো দৌৰিল এইবাৰ পৰ্যটকৰ গাড়ীৰ সন্মুখেৰে। কাজিৰঙাত আছে ভালে সংখ্যক কেতেলা পশু। মাজে সময়ে এনেধৰণে কেতেলা পশু বিচৰণ কৰা প্ৰত্যক্ষ কৰে কাজিৰঙাৰ বনকৰ্মীয়ে। বৰ্তমান কিন্তু এই দৃশ্য ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে।